নমস্কার স্টুডিওত মই দীপানিতা এই মুহূৰ্তত অন্য এটা খবৰ লৈ আহিছো আসাদউদ্দিন ওয়েসৰ এবাৰ দীৰ্ঘায়ু কামনা কৰি এগৰাকী ব্যৱসায়ীয়ে 101টা ছাগলীৰ কুৰবানী দিয়া পৰিলক্ষিত হৈছে এই মুহূৰ্তৰ এই খবৰ আমি জনাই আছো ঈশান নিউজৰ দৰ্শকক এটা বিশেষ খবৰ 101টা ছাগলীৰ কুৰবানীৰে এবাৰ ওয়েসৰ দীৰ্ঘায়ু কামনাৰ বাবে 101টা ছাগলী কুৰবানী দিলে হায়দৰাবাদৰ এগৰাকী ব্যৱসায়ী দিলে এই কুৰবানী ওয়েসির সুস্বাস্থ্য কামনায় কুরবানী দিলে ব্যবসায়ী গড়াকে দেওবারে অনুষ্ঠিত হয়েছিল এই কুরবানী অনুষ্ঠান এই অনুষ্ঠানত AIMIM এর কেইবাগৰাকী নেতা উপস্থিত আছিল যা বৃহস্পতিবারে ওয়েসিক আক্রমণের লক্ষ্য করে লৈছিল দুর্বৃত্ত মিরাজৰ পৰা দিল্লীলৈ গৈ থকা অৱস্থাত ওয়েসৰ বাহনত গুলি চালনা কৰিছিল দুৰ্বৃত্তই ঘটনা সংক্ৰান্তত দুজন অভিযুক্ত ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰো কৰিছে আক্ৰমণ সংঘটিত হোৱাৰ পাছতে জেড কেটেগৰীৰ নিৰাপত্তা দিয়া হৈছিল ওয়েসে জেড কেটেগৰীৰ নিৰাপত্তা লবলৈ অস্বীকাৰ আসাদউদ্দিন ওয়েসে খবৰ এই মুহূৰ্তত জনাই আছো ঈশান নিউজৰ দৰ্শকক যোৱা বৃহস্পতিবাৰে যি এক ঘটনা সংঘটিত হৈছিল আসাদউদ্দিন ওয়েসিক দুৰ্বৃত্তই আক্ৰমণৰ লক্ষ্য কৰি লৈছিল চাৰি ৰাউণ্ড গুলি নিক্ষেপ কৰা পৰিলক্ষিত হৈছিল আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছিল আসাদউদ্দিন ওয়েসিক আক্ৰমণ কৰা দুজনকৈ লোকক দুজনকৈ অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল আৰক্ষীয়ে এইখিনি উল্লেখ কৰিব লাগিব এই আক্ৰমণাত্মক ঘটনাৰ পিছতে এই আক্ৰমণৰ পিছতে ইতিমধ্যে জানিব পৰা গৈছে জেড কেটেগৰীৰ নিৰাপত্তা ব্যৱস্থা দিয়া হৈছিল কিন্তু সেই জেড কেটেগৰীৰ নিৰাপত্তা ব্যৱস্থা ইতিমধ্যে প্ৰত্যাখ্যান কৰিছে নালাগে বুলি কৈছে যে মই মৃত্যুক ভয় নকৰোঁ তেনেধৰণে মন্তব্য কৰাও পৰিলক্ষিত হৈছিল আৰু তাৰ পিছতে আমি জনাই আছো বিভিন্ন ৰাজ্যত বিভিন্ন স্থানত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে আসাদউদ্দিন ওয়েসৰ সুৰক্ষা তথা সুস্বাস্থ্যৰ কামনা কৰি বিভিন্নজনে বিভিন্ন ধৰণৰ পন্থা গ্ৰহণ কৰিছে এইবাৰ হায়দৰাবাদৰ এগৰাকী ব্যৱসায়ীয়ে 101টা ছাগলীৰ কুৰবানীৰে ওয়েসৰ দীৰ্ঘায়ু কামনা কৰিলে ওয়েসৰ সুস্বাস্থ্য কামনাৰ বাবে কুৰবানী দিলে ব্যৱসায়ীগৰাকীয়ে দেওবাৰে এই কুৰবানী অনুষ্ঠান অনুষ্ঠিত হৈছিল আৰু এই কুৰবানী অনুষ্ঠানত উপস্থিত আছিল AIMIMৰ বহু শীর্ষ নেতা আর AIMIMৰ প্রমুখ আসাদউদ্দিন ওয়েসির যে আক্রমণের ঘটনা সংঘটিত হয়েছিল আক্রমণাত্মক ঘটনা তার পিছতে বিভিন্ন স্থানত ইয়াক লৈ চর্চা চলা পরিলক্ষিত হয়েছিল আর বিভিন্নজনে তেখেতৰ সুস্বাস্থ্যৰ কামনা কৰিছে দীর্ঘায়ু কামনা কৰিছে আৰু যাৰ বাবে এনে ধৰণৰ পন্থা অবলম্বন কৰিছে আমি জনাই আছো হায়দৰাবাদৰ এগৰাকী ব্যৱসায়ী এইবাৰ 101টা ছাগলীৰ কুৰবানী দিছে আৰু ওয়েসৰ দীৰ্ঘায়ু কামনা কৰিয়ে এই পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে।